Hi friends, মই ৰঞ্জিতা আপোনালোকক মোৰ চেনেল ৰঞ্জিতাস কিচেন এণ্ড ব্লগলৈ পুনৰবাৰ স্বাগতম জনালো। আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে আৰু ময়ো ভালেই আছোঁ। মাজতে বহুত বেছি গৰম পেলালে সেইকাৰণে ব্লগ কৰিব পৰা নাছিলোঁ, কিন্তু আকৌ আহি গ'লো আৰু আজি মোৰ বিৰাট মনটো ভাল লাগি আছে। কম বাৰু কিয় কাৰণটো আৰু কিন্তু তাৰ আগতে এটা কথা, যিসকল ভিউৱাৰ্ছে আজি প্ৰথমবাৰ মোৰ চেনেলটো ভিজিট কৰিছে, যদি মোৰ ভিডিঅ' ভাল লাগে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক বুলি আশা ৰাখিলোঁ। বলক তেন্তে আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ। আৰু মই কৈছোঁৱেই যে মোৰ আজি মনটো বহুতেই বেছি ভাল লাগিছে আৰু এতিয়া মই বহি লৈছোঁ পকাতে আৰু বহি লৈ মই কৰিবলৈ লৈছোঁ পেকিং, কাৰণ কাইলৈ আমি যাম ঘৰলৈ, মানে যোৰহাট। সেইকাৰণে আজি কিমান দিন যোৱা নাই আৰু বহুত দিনেই হৈ গ'ল যোৱা, কেইবামাহো হৈ গ'ল এতিয়া ঘৰলৈ যোৱা নাই, কিন্তু বেছি দিনৰ কাৰণে নাযাওঁ যিহেতু হাজবেণ্ডৰ অফিচ আছে। হ'লেও বাৰু এদিনৰ কাৰণে যোৱা বা দুদিনৰ কাৰণে যোৱা, ঘৰলৈ যোৱা বুলি ক'লে মনটো ভালেই লাগে। সেয়াই এতিয়া মই পেকিং কৰিবৰ কাৰণে বহি লৈছোঁ। ভাবিলোঁ আপোনালোককো কওঁ যে মই ঘৰলৈ যাম আৰু সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰিলোঁ। আৰু এতিয়া বাজিলে ৰাতি 10টা আৰু আমিও ভাত পানী খাই মেলি আজৰি হ'লোঁ। হৈ মেলিয়ে মই ইয়াত এতিয়া পেকিং কৰিবলৈ বহিছোঁহি আৰু মই পেকিং কৰি লওঁ আৰু লগতে আপোনালোকৰ লগতো কথা পাতি থাকিম। মাজতে ইমান গৰম পৰিলে সেইকাৰণে একো কৰিবই মন নাযায়, কিন্তু মানে আৰু এতিয়া মই পেকিং কৰিবলৈ আমি বেছি দিনৰ কাৰণে নাযাওঁ। কাইলৈ ফ্ৰাইডে আৰু ফ্ৰাইডে যাম আৰু মানে আহিয়ে যাম, কিন্তু এদিনৰ কাৰণে বা দুদিন যেদিন মানে কম দিন হ'লেও আৰু কাপোৰ লাগে আৰু মানে ঘপককৈ কিজানি মানে লাগি যায়, সেইটো ভাবিয়ে মানে যথেষ্ট কাপোৰ হৈয়ে যায়। কি কৰিম এতিয়া, উপায় নাই, তাকে বিচাৰি আছোঁ মই আৰু ব্লগটো সেইকাৰণে ষ্টাৰ্ট কৰি লৈছোঁ। আপোনালোকৰ লগতো কথা পাতি থাকোঁ আৰু মোৰো কামখিনি হৈ থাকিব। আজি বহুত দিনৰ মূৰত ট্ৰলিটো খুলিছোঁ আৰু ইয়াততো মানে কি ৱাৰ্ড্ৰব নাই, আমি আহিছোঁহে আৰু ভাড়া ঘৰ, এতিয়া ৱাৰ্ড্ৰব লোৱাও নাই। গোটেই যিবোৰ ভাল কাপোৰ আছিলে ন চব ট্ৰলিটোতে সোমাই থাকে আৰু পিন্ধাও হোৱা নাই, ক'তো যোৱাও হোৱা নাই আৰু মানে সেই তেতিয়াই ঘৰৰ পৰা অহাৰ পিছত আৰু যি কাপোৰ চাপোৰবোৰ ধুই মেলি ভৰোৱা হ'ল সেয়া ভৰাই থোৱা আছে। আজি বহুত দিনৰ মূৰত মানে কাপোৰবোৰ কিবা নতুন নতুন লাগিছে, মানে কি যিকেইযোৰ কাপোৰ আৰু এনেই ওচৰতে বজাৰ চজাৰলৈ যোৱা হয় সেইকেইযোৰ কাপোৰটো উলিয়াই ৰখা হয় আলনাতে, কিন্তু মানে যিখিনি মানে কেতিয়াবা পিন্ধা হয় বা ভাল কাপোৰখিনি সেইখিনিতো মই ট্ৰলিটোতে ভৰাই থৈ দিছোঁ আৰু ট্ৰলিটো খোলাই নহয়, আজি বহুত দিনৰ মূৰত খুলিছোঁ, ভাল লাগিছে। মোৰ মানে কি হয়, এইটো অভ্যাস মানে এতিয়া মই বহিলোঁ হয়, কিন্তু এতিয়া মই কাপোৰখিনি চাই থাকিম। মোৰ এইটো অভ্যাস মানে আগৰ পৰাই আছে। মই কি কৰোঁ ঘৰত, আগতে মানে বহুত দিন যেতিয়া হৈ যায় মানে মই ৱাৰ্ড্ৰবটো ঘৰত খুলি চাই থাকোঁ। তাৰপিছত কাপোৰবোৰ মানে বহুত দিন নেদেখিলে নতুন নতুন লাগে আৰু মানে এইযোৰ কাপোৰ আছিলে মাৰ, মানে মোৰটোতো নহয় আৰু চাদৰ মেখেলা, তাৰপিছত আৰু সেই এইযোৰ আছিলে দেখোন, এইযোৰ পিন্ধি মই এদিন ফটো মাৰিব লাগিব বুলি কৈ আৰু কাপোৰযোৰ মই উলিয়াই মেলি ইফাল সিফাল কৰি মেলি পিন্ধি লওঁ। তাৰপাছত মাৰ পৰা গালিটো খামেই আৰু, কাৰণ কিয় মানে মই জাপি কুচি ৰাখিম, কিন্তু মাৰ সমান ধুনীয়াকৈতো মই জাপিব নোৱাৰোঁ আৰু মা এইবোৰত বহুত বেছি চিজিল হয়। মায়ে ৱাৰ্ড্ৰবত কাপোৰ মানে ইমান ধুনীয়াকৈ চিজিলকৈ ৰাখে মানে, আৰু মই আছোঁৱেই আৰু তাৰপাছত উলিয়াই থাকিম আৰু আকৌ এসপ্তাহমান গ'ল, আকৌ চাম এইযোৰ আছে, এইযোৰ পিন্ধিও মই ফটো চটো মাৰিব পাৰিম। সেই তেনেকৈ মই গোটেই এইবোৰ কাপোৰবোৰ চাই মানে খেলি মেলি কৰি থাকোঁ আৰু তাৰ বিনিময়ত গালি খাই থাকোঁ। কাইলৈ যাওঁতে এযোৰে পিন্ধিম বুলি ভাবিছোঁ, এযোৰ লাইট পিংক কালাৰ, বেবী পিংক টাইপে অকণমান ডাৰ্ক আৰু তাতকৈ এযোৰকে পিন্ধিম আৰু পৰহিলৈ মোৰ কাম এটা আছে, তাৰ কাৰণে এযোৰ আৰু তিনিযোৰমান ভাল লৈ যাওঁ। কৈছোঁহে এতিয়া তিনিযোৰ বুলি, যেতিয়া ভৰাম এতিয়া বিচাৰি কেইবাযোৰ হ'বগৈ। আৰু এযোৰ লওঁ, এইযোৰ মোক শাহুমাই দিছিলে, বিয়াৰ আগতে দিছিলে বাৰু। কালাৰটো বহুত ধুনীয়া লাগে, পেৰট গ্ৰীণ টাইপ। দেখাম আৰু কেতিয়াবা ভালকৈ, এতিয়া জপাই আছে আৰু খুলিব মন যোৱা নাই। এতিয়া ঘৰত পিন্ধিবৰ কাৰণেও দুটামান লৈ ল'ব লাগিব। আৰু ঘৰত পিন্ধা বুলি কওঁতে মনত পৰিছে, ৰ'ব আপোনালোকক দেখাইছোঁ। মই নতুনকৈ 2টা কুৰ্তি ড্ৰেছ অৰ্ডাৰ কৰিছিলোঁ, দেখাইছোঁ। মানে এইকেইটা ঘৰত পিন্ধা নহয়, একচুৱেল ফুৰিবলৈ যোৱাই হয়, কিন্তু মই মানে এতিয়া যিহেতু ক'তো যাবলগীয়াই নহয় আৰু ঘৰতে ধুনীয়াকৈ পিন্ধি থাকিলে মনটোও ভাল লাগে, সেইকাৰণে মই অৰ্ডাৰ কৰিছিলোঁ। ৰ'ব দেখাইছোঁ, এইটো শ্লিভলেছ হয়, কিন্তু শ্লিভটো আছে ভিতৰত দিছে
আৰু ব্লেক কালাৰ হয় এনেদৰে আছে আৰু হোৱাইট কালাৰ প্ৰিণ্ট আছে বহুত ধুনীয়া আৰু বহুত সফট মানে বহুত ধুনীয়া হয় আৰু এইটো ফিউজন ব্ৰেণ্ডৰ হয় আৰু ইয়াৰ মই এই দুটা মানে মই আজিঅ'ৰ পৰা লৈছিলোঁ আৰু 1000কে হয় এইটো আৰু ইয়াৰ লগত এখন মাস্কো আছে একেই মেচিং খোলাই নাই নতুন আহিছে মানে অৰ্ডাৰ দিছিলোঁ 1000কে হয় 999 কিন্তু অলপ বাৰু মই ডিছকাউণ্ট পাইছিলোঁ আৰু নেক্সটটো হৈছে এইটো স্লিভলেছে হয় আৰু ইয়াত এনেদৰে এইটো কিন্তু বান্ধিবৰ কাৰণে আছে আৰু পিন্ধিলে দেখামেই ভালকৈ তলটো এনেকৈ এইটো এনেদৰে আছে আৰু ইয়াত এটা কলাৰ আছে সেইকাৰণে বহুত বেছি ষ্টেণ্ডাৰ্ড লাগিছে কলাৰ থকাৰ কাৰণে এইটো আৰু সেম ব্ৰেণ্ডৰে হয় আৰু প্ৰাইচটো সেমেই হয় কিন্তু অলপমান ডিছকাউণ্ট পাইছিলোঁ বাৰু নোপোৱা নহয় সেয়াই এই দুটাও লৈ যাওঁ তাত পিন্ধিম নতুন এইবাৰ এতিয়া বেছি দিনৰ কাৰণে নাযাওঁ কিন্তু হ'লেও মানে ইমানেই ফূৰ্তি লাগিছে আৰু মই আৰু ভণ্টিয়ে মানে মোৰ ননদে চিষ্টাৰ ইন লয় ইমানেই বেছি প্লেনিং কৰিছোঁ মানে ইটো কৰিম সিটো কৰিমকৈ বেলেগ একো নহয় খোৱা বোৱা কিবাকিবি আমি এইটো বনাই খাম এইটো কৰিম সেইটো কৰিম এইবাৰ বহুত কিবাকিবি কৰিবলগীয়া আছে নতুন নতুন ব্লগ আহি আছে আপোনালোকে চাই থাকিব কিন্তু নোচোৱাকৈ নাথাকিব আৰু যিসকলে প্ৰথম চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব কিন্তু আৰু সেয়াই আজি দুইজনীয়ে খুব পাতি আছোঁ ফোনত কিবাকিবি কৰিম তাকে কৈছা ইমান কম সময়ৰ কাৰণে আহিছা ইমানখিনি কেনেকৈ চবফালে চব খাম মানে মানে কি আৰু লগে ভাগে কৰি খাই বেছি ভাল লাগে সেয়াই সেইকাৰণে দুইজনীয়ে আমি পাতি আছোঁ আৰু চাওঁ কি কৰিব পাৰোঁ ভাবিছোঁতো বহুতখিনিয়ে যিহেতু ট্ৰলিটো খুলিছে বস্তু এটা ওলাইছে মোক খাবলৈ মনে খাইছোঁ এটা মোৰ নতুন বিয়াৰ গিফ্ট ল'বই পৰা নাই এইটো কেনেকুৱা লাগিছে বাৰু মোৰ বিয়াত ভাল লাগিছে এইটো মোক ভণ্টি এজনীয়ে দিছিলে বিয়াত আৰু কালাৰটো পূৰা ব্ৰাউন ন মোৰ এই ব্ৰাউন কালাৰৰ বহুত ভাল লাগে এইটো কালাৰৰ মানে এনেকৈ চিংবেগ মোৰ বহুত মানে যি বেগেই নহওক মোৰ বহুতেই বেছি ভাল লাগে আৰু আগত মোৰ এটা আছিলে সেইটো মানে মই ব্ৰাউন কালাৰ সেইটো মানে ইমানেই ল'লোঁ লৈ মানে এইটো বেলেগবোৰ বেগ ল'বলৈ মন নাযায় মোৰ এনেকুৱা কালাৰটো লৈ মানে যিমান ভাল লাগে আৰু এইটো ল'বলৈ তেনেকুৱা সুবিধাই পোৱা নাই থৈ দিছোঁ ইয়ালৈ লৈ আহিছোঁ মানে বাকীবোৰতো নাই বাকীবোৰ তাতে আছে সেইটো ইয়ালৈ লৈ আহিছোঁ তেতিয়াহ'লে কেতিয়াবা কিবা সুবিধা ওলাই যায় ক'ৰবাত যাবলৈ সুবিধা ওলোৱাই নাই এতিয়া লাহেকৈ অলপ পৰিস্থিতি যদি খুব ভালেই নহৈছে দেখোন কিন্তু হ'লেও অলপ যদি ভাল হয় ক'ৰবাত যাবলগীয়া হ'ল তেতিয়া ল'ম আৰু এতিয়া কি দেখাম আপোনালোকক হ'ব মই ৰ'বা দেই দেখাইছোঁ এটা বস্তু মানে এযোৰ কাপোৰ মই ইয়ালৈ চাদৰ মেখেলা তেনেকৈ অনা নাই বাৰু কাৰণ মানে ইয়াতনো চাদৰ মেখেলা ক'ত পিন্ধিম তেনেকৈ নাই কিন্তু দুযোৰ তিনিযোৰমান আনিছোঁ আৰু কেতিয়াবা বাই চান্স লাগি যাব পাৰে বুলিয়ে মই আনি থৈছোঁ কিন্তু তাৰ মাজতে এযোৰ মোৰ বহুত ভাল লগা কাপোৰ আছে এতিয়া কিনা নহয় বিয়াৰ আগতেই বিয়াৰ দুবছৰমানৰ আগতেই কিনা আৰু মোৰ চবতছে বেছি ভাল লগা কাপোৰযোৰ বুলি ক'ব পাৰি সেইযোৰ আৰু তেনেকুৱা মোৰ ভাল লগাই নাই আৰু বোৱা কাপোৰ মিচিং কাপোৰ দেই মোৰ মানে ইমানেই বেছি ভাল লাগিছে সেই ভাল লাগিলে মানে সেই কাপোৰযোৰ কি ক'ম আৰু ৰ'বা দেখাইছোঁ ট্ৰলিটো খুলিছোঁৱেই যেতিয়া দেখাই দিছোঁ আৰু আকৌ সেইকণ সুবিধা এতিয়া আকৌ কেতিয়াবা পাওঁ কিন্তু দেখাম বাৰু লাহে লাহে আপোনালোকৰ সঁহাৰি পালে মই দেখাম মোৰ এতিয়া পাটৰ কাপোৰৰ কালেকশ্যন হওক বা বোৱা কাপোৰ মুগা কাপোৰ যিয়ে নহওক তেনেকুৱা কাপোৰৰ কালেকশ্যন বা কিবাকিবি দেখাম বাৰু সেইকাৰণে আপোনালোকে মোক সদায় মানে যাতে ছাপোৰ্ট কৰি যায় তেতিয়া দেখাবলৈ বেছি ভাল লাগিব আজি সেইকাৰণে মানে ইয়াতোতো বিশেষ নাই কিন্তু মোৰ ভাল লগা কাপোৰযোৰ দেখাইছোঁ আপোনালোকক ৰ'ব দেই সেই কাপোৰযোৰ হ'ল এইযোৰ এটা কালাৰটো আপোনালোকে ইয়াত কেমেৰাত হয়তো ভালকৈ ধৰিব নোৱাৰিব চাগে ইয়াৰ কালাৰটো মানে ইয়াত আপুনি এতিয়া ব্লু টাইপ দেখিছে চাগে
কিন্তু ব্লু নহয় একজেক্টলি, গ্ৰীনো নহয়, মানে কালাৰটো বহুত বেলেগ ধৰণৰ। আৰু ইয়াত যিখিনি ফুল আছে সেইখিনিও মানে য়েল্ল'ও নহয় অৰেঞ্জো নহয়, মানে কালাৰটো মানে অলপ বেলেগ আৰু সাধাৰণতে এইযোৰ মিচিং কাপোৰ হয়। এইযোৰ এনেদৰে পাহাৰ ডিজাইন বুলি কয় নেকি, মই ভালকৈ নাজানো বাৰু, মই শুনিছোঁহে এইটো পাহাৰ ডিজাইন বুলি কয় বুলি। আৰু মাজত এনেদৰে এনেদৰে বুটা আছে এনেদৰে পাৰি। মানে সাধাৰণতে মিচিং কাপোৰবোৰ মানে ৰঙা, সেউজীয়া, ক'লা সেই কাপোৰখিনি সেইবোৰ কালাৰতে থাকে, পাৰ্পল কালাৰ, ব্লু কালাৰ। মোৰো আছে তেনেকুৱা কালাৰৰ মিচিং কাপোৰ, কিন্তু এই কাপোৰযোৰ মানে বহুত বেছি মোৰ ভাল লাগে, মানে বহুত ইউনিক লাগে আৰু দেখিবলৈও বহুত ভাল লাগে। মই মানে কি ক'ম আৰু মানে ক'বলৈ মোৰ ভাষা নাই মানে কাপোৰযোৰ। আৰু আজিলৈকে মোৰ মিচিং বোৱা কাপোৰৰ ভিতৰত মানে এইযোৰে মোৰ চবতছে বেছি ভাল লগা কাপোৰ। কেনেকুৱা লাগিছে বাৰু আপোনালোকে কমেণ্ট কৰি জনাব দেই। আৰু এই কাপোৰযোৰ মই কিনিছিলোঁ ঢকুৱাখানাৰ পৰা। মই ঢকুৱাখানাত সাত বিহু চাব গৈছিলোঁ আৰু তেতিয়া মানে এই কাপোৰযোৰ কিনিছিলোঁ। আৰু এই কাপোৰযোৰ যেতিয়া মই দেখি গ'লোঁ, মানে মই ভবা নাছিলোঁ আচলতে চাদৰ মেখেলা কিনিম বা তেনেকৈ বুলি, কিন্তু যেতিয়া মই এই কাপোৰযোৰ দেখি গ'লোঁ মই বোলো নহ'ব, এইযোৰ মোক লাগিবই আৰু এইযোৰ মই ল'মেই, মানে কোনো পধ্যে মই এইযোৰ এৰি কেতিয়াও নাযাওঁ। আৰু সেয়াই এই কাপোৰযোৰ বৰ্তমানলৈকে মোৰ মানে মোৰ সকলোতকৈ ভাল লগা কাপোৰ আৰু। এয়া এতিয়া মই খুলিলোঁ, আকৌ এতিয়া জাপিব লাগিব। সেয়াই আৰু জাপি থাকিম এতিয়া। আৰু কিনো ক'ম, তেতিয়াহ'লে মই এইযোৰ জাপি লওঁ। বাকীখিনি মই কাপোৰখিনিও মানে ভৰাই ল'লোঁ, প্ৰায় হৈয়ে গ'ল বুলি ক'ব পাৰি, কাৰণ জাপি থোৱাই আছিলে, মই জাষ্ট চিলেক্ট কৰি ভৰাই লৈছোঁ। আৰু হাজবেণ্ডৰ অলপমান কাপোৰ আছে, সেইখিনিও মই ভৰাই ল'মগৈ। আৰু ব্লগটো এতিয়া মানে আজিৰ কাৰণে ব্লগটো মানে শেষ নকৰোঁ, আকৌ কাইলৈ আকৌ লগ পাম। এইটো ব্লগে আকৌ মই কণ্টিনিউ কৰিম। মই যাবৰ সময়ত আপোনালোকক আকৌ লগ পাম। তেতিয়াৰ কাৰণে বাই বাই আৰু গুড নাইট। হাই ফ্ৰেণ্ডছ, গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা 11টা বাজিছে আৰু হাজবেণ্ডো অফিচ গ'ল, আমি যাবলৈ ওলাইছোঁ। গাড়ীও আহি পালেহি, যাওঁ আৰু হাজবেণ্ডক অফিচৰ পৰাই ল'ব লাগিব। আৰু মই এইটো কুৰ্তা পিন্ধিছোঁ। ঠিক আছে তেন্তে আপোনালোকক যাওঁতে লগ পাই আছোঁ। আমি আহি আছোঁ এতিয়া। কৈ দিয়া এয়া মৰাপাটৰ ৰছী বনাবৰ কাৰণে শুকুৱাই ৰাখিছে। এনেদৰে মই আজি ফাৰ্ষ্ট টাইম দেখিছোঁ, ভাবিলোঁ আপোনালোককো দেখাই দিওঁ। এয়া পূৰা মৰাপাটৰ খেতি কৰিছে, ইমান ধুনীয়া লাগিছে। অকণমান আৰু সেয়া এখন বজাৰ বহি আছে, গাঁৱৰে চাগে। যাওঁ চাওঁগৈ, কিবা পাওঁ নেকি লৈ যাওঁ। আমি এতিয়া কাজিৰঙাতে অলপ সময় ৰ'বলগীয়া হৈছে। শুনিছোঁ যে কালি মানে গড় এটা গাড়ীৰে খুন্দিয়াইছিলে, কিন্তু গড়টো নমৰিলে বাৰু, সেইকাৰণে ভালেই লাগিছে বাৰু মনটো। কিন্তু গড়টো বহুত খঙত আছে। আৰু এতিয়া যিখন গাড়ীৰে গড়টো মাৰিছিলে সেইখন বগা ৰঙৰ আছিলে, সেইকাৰণে সেইফালেদি পাৰ হৈ যোৱা এতিয়া বগা ৰঙৰ গাড়ীবোৰক গড়টোৱে এটেক কৰিছে। আৰু ফৰেষ্টৰ মানুহে তাকে গড়টো পঠাবৰ কাৰণে ট্ৰাই কৰি আছে, সেইকাৰণে আমি ৰখিবলগীয়া হৈছে অলপ সময়। হাজবেণ্ডে পেৰা আনিবলৈ গৈছে। আমি ঘৰ পালোহি আৰু বহুত দিনৰ মূৰত মোৰ ৰুম, আৰু এতিয়া যাওঁ গা চা ধুই লওঁ। হাই গাইজ, মই গা চা ধুই মেলি আহিলোঁ আৰু এতিয়া যাওঁ তললৈ। ভাত বাঢ়ি থৈছে, খাই লওঁগৈ। বহুত বেছি ভোক লাগিছে আৰু ভাবিছোঁ ব্লগটো বেছি দীঘল নকৰোঁ। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰি দিব আৰু মোৰ চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই।